Saying bye bye to Joymati Satrinivas. See you again. Ako ahim oti hunkale. Etia moi akon phurim. Kiba ta kham rati baba eku khoa nai. Neha, will you miss me? Yes. How much? Kiban dai. इन्हें को सताया दिया बिसोना खनन आराम और वो पापा की मन भाल पाजे दुदिन जिद हेलो गाइस हमी उपस्थित आसो डीटीवी मु मुखनन कोला कोला गए हिसे एफला हिसे एखत हाय करिया एफला हिसे एखत ए गुरु यो या हमी तो डीटीवी रो रखा है केन को लिसे रे मार फर्स्ट टाइम एतो गैलरी थाकी दो ना निम निम निदिबा बा কেন কা ফিল আছে তোমাৰ ধুনীয়া ধুনীয়া ছোৱালী দেখি কেতিয়াবা দেখিছা লাইফত আজি দেখিছা কোৱা নিজৰ মনৰ কথা কৈ দে আজি কেন লৈছে ছোৱালী দেখি এই মই কেমেৰা চাই এই দাড়িয়া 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 কাটি গলি আ দাড়িয়া ভিডিওটা বনাই দে চিকনা কেলে কৰে এবকেলে কৰে মই सिंगल मानु इफाले गार्लफ्रेंड में कथा पाती है सीजिंगे गुम धान हाय कर दिया हाय कर दिया हाय तुम्हें कर दिया हाय Now guys, I am nearby the water. Very beautiful scenery. You come here if you have not visited. DTP बोलते हैं डिब्रूगढ़ में है बहुत धुनिया जगह है यहाँ पे कपूल लोग बहुत आते हैं वो लोग ये उपभोग ही नहीं करते वो तो अपने दुनिया में ही व्यस्त रहते हैं यहाँ पर सिंगल लोग का मतलब बहुत आराम होगा सिंगल लोग भी यहाँ पे सुख पाता है सिंगल लोग के लिए नदी है और ये कपूर लोग के लिए वो सुख है यहाँ पे सुख ढोर ढोर के बैठता है यहाँ पर भी कपूर ही है ये दोनों भी कपूर ही है ये दोनों এতিয়া ৰিয়েলাইজ কৰিছা হেই চি নক'বা এইবোৰ মানুহক দেখাই চি গৈ লাভ নাই নহয় ৰাতিটো একেলগে হোৱা দুইটা ভৰি ভৰিৰ ওপৰত একদম কঁকালৰ ওপৰত ভৰি থৈ সি নিজৰ যে নিৰ্দেশ নে ইয়েতো পেলেমেই নেগা এইটোতো আগতে থব ধকা মাত মাৰ আমি কি ছোৱালী একমাত্ৰ ছোৱালী ঘৰ অ বগা ওলাইছো এ ঘপকে আ এখন ব্ৰহ্মপুত্ৰ চাইবি এলেগে নহয়한결 편안해지고 했어 오늘 밤에도 왜 걷어 있어줘서 좋은 꿈에 번지를 했어 요즘 새벽에는 소음이 늘어서 왜냐면 너의 색깔은 blue 새벽에 떨어져 버린 루 하늘이 파란색인 요요 너에게서 Hi guys, man mau lagi sehat. Amida, aku di U campus kan. Sunset, oh, hey, pori boleh. Sunset over, aman hubu gue sah lah kayak apa? Mukesh Pan Shop
এখন ডিব্ৰুগড় আছে আহিব আপোনালোক আহিব ইয়াত ভুটিয়া মার্কেটৰ ওচৰতে আছে কৈ দিয়া ভাল ভুটিয়া মার্কেটৰ ওচৰতে আছে এটো হিমালয় এটো মাউণ্ট ফুজি মাউণ্ট সুজি ফুজি কলো তো ফুজি তাৰপিছত সুজি গোটেটো ভাব পাৰিলে তুমি হিৰো মৰা আমি এতিয়া 31 তাৰিখে পাৰ্টি কৰিব যাওঁ আমাৰ লগত আছে কুকি কুকি না কাকু কাকু আমাৰ লগত আছে উদ্দীপনা এফালে আছে গুডু এফালে আছে দেৱা গৰু আৰু এইফালে মই আমি পাৰ্টি কৰিম মোৰ নাম ৰূপাশ্ৰী ফুকন ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্গত ভূগোল অধ্যয়ন কেন্দ্ৰৰ মই তৃতীয় ষাণ্মাসিকৰ ছাত্ৰী আগন্তুক 2021-22 বৰ্ষৰ ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনত মই ছাত্ৰী জীৱনী গোঠাৰ বাবে নিজৰ পদ প্ৰাৰ্থিত্ব আগবঢ়াইছোঁ আশা কৰোঁ আপোনালোকে আপোনালোকৰ সহায় সহযোগিতা আৰু মৰমৰ ভুক্তি দি যাতে মোক জয়যুক্ত কৰক গাইজ নিউ ইয়াৰ পাৰ্টি 31st পাৰ্টি ইয়াত হ'ব PNGCN-ত হ'ব চে হাই টু মাই ছাবস্ক্ৰাইবাৰ্ছ লিপিকা দেটছ লিপিকা শ্বি ইজ কাকু ইউ হেভ অলৰেডি মেট হাৰ দিছ ইজ ৰয়েল এনফিল্ড দিছ ইজ আনাডাৰ থাণ্ডাৰবাৰ্ড ভিডিও বনাবলৈ বাৰে বাৰে গানটো বন্ধ কৰি কৈ দিছে নিজে নবজাব যাবলৈ বৰকৈ মন গৈছে আজি তুমি কি কৰিবা তুমি কি কৰিবা ক্ষেত্ৰৰ ফটো ষ্টেটত ছেকেণ্ড ছেমৰ নোটছত জেৰক্স কি কি
চেনাইধনে যেতিয়া কয় যে দিবানে বিহুৱান দিবানে বিহুৱান শনি আৰু মৰমৰ নাচনীজনীয়ে তেতিয়া চেনাইধনক সঁহাৰি জনাই উত্তৰ দিয়ে উদিমে মই বিহুৱান এদিমে মই বিহুৱান শনি আমাৰ লগতে অনুৰণ আছে খুব সুন্দৰ পেপা বজায় মই তেওঁক অনুৰোধ জনাম তেওঁ যাতে অলপমান সময় পেপা বজায় আৰু মই ঢোলত সংগত কৰিম বাৰু কিন্তু এবাৰ মই এইখনৰ পৰা সংগত নকৰিম মই আপোনালোকৰ সৈতে আপোনালোকৰ মাজৰ পৰা কৰিম ধন্যবাদ Oh!